হাই গাইজ নমস্কাৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি বহুদিনৰ মূৰত আপোনালোক সকলোকে আকৌ মোৰ চেনেলটোলৈকে স্বাগতম জনাইছোঁ আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাইছে বা চোৱা নাই যদি চাব আৰু চেনেলটোৰ লগত জড়িত হৈ থাকিব ঠিক আছে চ' আজিৰ ভিডিঅ'টো স্পেচিয়েলি মই বনালোঁ আপোনাৰ এটা স্পেচিয়েল কম্পিউটাৰ পাৰ্টছৰ ওপৰত আৰু সেইটো হ'ল আপোনাৰ ASMPS আপোনাৰ পাৱাৰ ছাপ্লাই ইউনিট বুলি যিটো আমি কওঁ কম্পিউটাৰত এইটো এটা মেইন পাৰ্ট যিটো পাৰ্টে নেকি গোটেই কম্পিউটাৰটোক পাৱাৰ ছাপ্লাই যোগান ধৰে ঠিক আছে চ' মোৰ পিছফালে আপোনালোকে যিটো ডেস্কটপ দেখিছে চ' এইটো মই ৰিচেণ্টলি একচুৱেলি এছেম্বল কৰিছোঁ আজি ধৰক 3-4 দিন হ'ল 3-4 দিন অলপ বেছি হৈছে বাট এসপ্তাহ হোৱা নাই আৰু ঠিক আছে চ' এই গোটেইবোৰ পাৰ্টছ একচুৱেলি মই নিজে ইউটিউবত গুগলত এনেকৈ ৰিচাৰ্চ কৰি ডিফাৰেণ্ট প্লেটফৰ্মৰ পৰা মই কিনি আনিছোঁ কিনি আনি মই টিউটৰিয়েল চাই প্ৰথমতে মই নলেজ গেইন কৰি লৈছোঁ যে বস্তুবোৰ কোনটো বস্তু কেনেকৈ কি কৰিব লাগে তাৰপিছত মই নিজে এছেম্বল কৰিছোঁ ঠিক আছে চ' এই পাৰ্টছবোৰৰ ওপৰত মই কেনেকৈ ৰিচাৰ্চ কৰিলোঁ কি কৰিলোঁ সেইকাৰণে ইটছ এণ্ড এভৰি পাৰ্টছৰ ওপৰত মই বেলেগ ভিডিঅ' বনাইছোঁ চ' আপোনালোকে এইবোৰ ভিডিঅ' পাই থাকিব আজি মই এই স্পেচিয়েল পাৱাৰ ছাপ্লাই ইউনিটটোৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ এইটো আনবক্সিং কৰিম আৰু এইটো এটা অভাৰঅল আইডিয়া দিম আপোনালোকক কি হয় বস্তুটো কেনেকুৱা হয় আৰু বস্তুটো আপুনি কেনেকৈ কি পাৰ্চেছ কৰিব লাগে তাৰ ওপৰত কথা পাতিম ঠিক আছে চ' মোৰ হাতত আছে পেকেটটো দেখিছে আপোনালোকে এইটো হ'ল পেকেটটো চ' মই একচুৱেলি ফ্ৰণ্ট কেমেৰাৰ পৰা ৰেকৰ্ডিং কৰিছোঁ চ' আপোনালোকে লেটাৰবোৰ উল্টাকৈ দেখিব বাট এইটো হ'ল আপোনাৰ পেকেটটো বস্তুটো পেকেটটো ঠিক আছে চ' ইয়াৰ ওপৰত একচুৱেলি বেলেগ পেকেজিং আছিলে সেইবোৰ মই গুচাই দিছোঁ ফাইনেল পেকেট হ'ল এইটো চ' আহক আমি ভিডিঅ'টোত আগবাঢ়োঁ বস্তুটো আনবক্সিং চাই লওক অভাৰভিউ এটা আইডিয়া দিয়া হৈছে বস্তুটো কি হয় কেনেকুৱা হয় আপুনি কেনেকৈ কি ফিটিং কৰিব লাগিব আপোনাৰ ডেস্কটপত চ' সেইবোৰ বস্তু দিয়া হৈছে আৰু ভিডিঅ'টো চাই লওক ভিডিঅ'টো শেষৰ পিছত আমি আকৌ লগ পাম ঠিক আছে হাই গাইজ তো মই MD কম্পিউটাৰ্ছৰ পৰা 650 ৱাটৰ 80+ ব্ৰঞ্জ চাৰ্টিফাইড পাৱাৰ ছাপ্লাই অৰ্ডাৰ কৰিছিলোঁ মোৰ ডেস্কটপ ছেটআপৰ কাৰণে চ' এইটো ফাৰ্ষ্ট যিটো মই এছেম্বল কৰিম মই নিজে চ' ফাৰ্ষ্ট আইটেমটো মোৰ তাত আহি গ'ল চ' এইটো আপোনালোকে ইয়াতে দেখিছে MD কম্পিউটাৰ্ছৰ ব্ৰেণ্ডিং আছে চ' বৰ্তমান ভাৰতত অফলাইন মাৰ্কেটত আপোনালোকে যদি অফলাইন ডেস্কটপ যদি এছেম্বল ডেস্কটপ আপোনালোকে যদি কিনে তাৰ পৰা বা আপোনালোকে যদি নিজে ঘৰত এছেম্বল কৰে পাৰ্টছ কিনিব পাৰে অনলাইন মাৰ্কেটতকৈও বহুত মানে ভাল ৰেটত পোৱা যায় চ' তাৰে ভিতৰত পপুলাৰ ব্ৰেণ্ডৰ ভিতৰত আপোনাৰ MD কম্পিউটাৰ্ছ আছে আৰু বেদান্ত কম্পিউটাৰ্ছ বুলি এটা আছে ত' তেওঁলোকৰ ৱেবছাইট আপোনালোকে MD কম্পিউটাৰ্ছ বা বেদান্ত কম্পিউটাৰ্ছ আপোনালোকে যদি গুগলত চাৰ্চ কৰে তেতিয়াহ'লে তাত আপোনালোকে পাই যাব তাত আপোনালোকৰ তেওঁলোকৰ কাষ্টমাইজড ডেস্কটপ থাকে প্ৰি বিল্ড থাকে ঠিক আছে আপোনালোকে নিজে কাষ্টমাইজ কৰিব পাৰে আৰু MD কম্পিউটাৰ্ছৰ কথা যদি সোধে গতিকে MD কম্পিউটাৰ্ছৰ এইটো ৱেবছাইট mdcomputers.in ঠিক আছে বা এইটো নাম্বাৰ আছে ইয়াত আপোনালোকে ভিডিঅ'টো পজ কৰি এইটো নাম্বাৰটো কল কৰিব পাৰে ঠিক আছে চ' বৰ্তমান পাৱাৰ ছাপ্লাইটো খুলি চাওঁ আনবক্সিং কৰি চাওঁ আৰু তেওঁলোকৰ পেকেজিং কেনেকুৱা সেইটো আমি চাই লওঁ মই ANT eSports ব্ৰেণ্ডৰ কিনিছোঁ পাৱাৰ ছাপ্লাই ইউনিট ASMPS আৰু এইটো হ'ল মডেল আপোনাৰ FP650B ঠিক আছে আৰু ইয়াত চাৰ্টিফিকেশ্যন লিখা আছে 80+ ব্ৰঞ্জ ঠিক আছে আৰু এইটো ASMPSৰ এটা স্পেচিয়েলিটি হ'ল ইয়াৰে যিবোৰ কেবল হয় এই কেবলবোৰ আপোনাৰ ফ্লেট কেবল ইয়াতে লিখা আছে চাওক চ' ফ্লেট কেবল হ'লে কি হয় ইয়াক এৰেঞ্জ কৰাত সুবিধা হয় আৰু মানে স্পেচ কম খাব ঠিক আছে চ' কম স্পেচত আমি এই কেবল আমি পাছ কৰিব পাৰিম তাৰমানে ইফালৰ পৰা সিফাললৈ আমি নিব পাৰিম স্পেচ কম খাব ঠিক আছে তাৰে পিছত ইয়াতে আপোনালোকে চাব পাৰে 24 পিনছৰ মাদাৰবোৰ্ড কানেকশ্যন আছে ঠিক আছে 20+4 ঠিক আছে মানে আপুনি 20 পিন ডিভাইড কৰি লগাব পাৰে +4 পিন ঠিক আছে CPU পিন আছে আপোনাৰ 4+4 পিনৰ এটা কেবল আছে ঠিক আছে 4+4 পিন হয় টোটেল 8 পিনৰ CPU কেবল আছে ইয়াত 1 পিছে আছে ঠিক আছে চ' কি হয় যিবোৰ মাদাৰবোৰ্ডত আমি অভাৰক্লকিং কৰিব পাৰোঁ যিবোৰ মাদাৰবোৰ্ড আমি ধৰক প্ৰচেছৰ অভাৰক্লক কৰিব পাৰে চ' অভাৰক্লকিং কি হয় এইটোৰ ওপৰত মই ভিডিঅ' কেতিয়াবা বনাম বাৰু অভাৰক্লকিং কৰিব লগা যিবোৰ মাদাৰবোৰ্ড থাকে বা যিবোৰ প্ৰচেছৰ আছে 13 জেনেৰেশ্যনৰ আছে বা 12 জেনেৰেশ্যনৰ i7 আছে i5ৰে 12600K চিৰিজৰ যিকেইটা প্ৰচেছৰ আছে চ' এইবোৰ অভাৰক্লক কৰিব পাৰি চ' অভাৰক্লক কৰিলে কি হয় সেইবোৰ প্ৰচেছৰক পাৱাৰ ছাপ্লাই বেছি লাগে তো তেনে ক্ষেত্ৰত আপোনালোকে যেতিয়া পাৱাৰ ছাপ্লাই ল'ব তো তেতিয়া আপোনালোকে ভালকৈ চাব লাগিব যে এই পিন আপোনাৰ 8 পিনৰ আপোনাৰ 1 পিচ আহিব আপোনাৰ তাত মানে পাৱাৰ ছাপ্লাই ইনটো নে 2 পিচ আহিব ঠিক আছে বিকজ তাত বেছি পাৱাৰ ড্ৰ কৰিব আপোনাৰ প্ৰচেছৰে আৰু মাদাৰবোৰ্ডে গতিকে তাত আপোনাৰ এইটো দুটা পিন দৰকাৰ হ'ব পাৰে তাৰপিছত PCI আপোনাৰ 2 পিচ আছে ইয়াত 6+2 8 পিনৰ চ' এইটো 8 পিনৰ তাৰমানে দুটা স্লট আছে মানে কি আমি দুখন গ্ৰাফিক কাৰ্ডো যদি লগাওঁ 8 পিনৰ তেতিয়াহ'লে আমি
ইউজ কৰিব পাৰিম এটা পাৱাৰ ছাপ্লাই ইউনিটতে আপোনাৰ দুখন গ্ৰাফিক্স কাৰ্ড লগোৱাৰ কাৰণে পিন প্ৰভাইড কৰা আছে ঠিক আছে নেক্সট হ'ল চেটা পৰ্টৰ কাৰণে আপোনাৰ 6 পিচ আপোনাৰ এয়া কেবল আছে চেটা পৰ্ট মানে আপোনালোকে যদি হাৰ্ড ডিস্ক লগাব বিচাৰে 7টা SSD লগাব বিচাৰে 6 আপোনাৰ হাৰ্ড ডিস্ক বা 6 চেটা হাৰ্ড ডিস্ক বা 6 চেটা SSD বা আপোনালোকে যদি ৰাইটাৰো লগায় ডিস্ক ৰাইটাৰ তো তেতিয়াও আপোনালোকৰ কাৰণে তাৰে তেনেকুৱা 6 পিচ কেবল আছে ঠিক আছে আৰু মলেক্স 3 পিচ কেবল আপোনালোকৰ ইয়াতে দিয়া আছে চ' পেকেটৰ ভিতৰত আপোনালোকে চাব এটা চিলিকা জেলৰ পেকেট আছে আৰু কিছুমান টাইৰ কাৰণে টাই কেবল আছে ইয়াত আপোনাৰ ৱায়াৰ বান্ধিবৰ কাৰণে কেবল মেনেজমেণ্টৰ কাৰণে আৰু SMPSটো আপোনাৰ কম্পিউটাৰৰ আপোনাৰ কেবিনেটত ফিক্স কৰিবৰ কাৰণে কিছুমান নট আপোনাৰ দিয়া আছে ইয়াত স্ক্ৰুজ দিয়া আছে ঠিক আছে নেক্সট আপোনাৰ পাৱাৰ ছাপ্লাই কেবল এডাল আছে এডাল আপোনালোকে চাই ল'ব পাৰে পাৱাৰ ছাপ্লাই কেবল হয় ঠিক আছে 3 পিনৰ কেবল হয় ঠিক আছে চ' এনেকুৱা কেবল মানে এনেকুৱা ষ্টেণ্ডাৰ্ড প্ৰভাইড কৰিছে যিটো ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড নহয় চ' এইটো মোৰ একচুৱেলি মোৰ যিটো UPS আছে UPSত এনেকুৱা প্লাগ লগোৱাৰ প্ৰভিজন আছে চ' মই লগাব পাৰিম কিন্তু আপোনালোকৰ যদি নৰ্মেল আপোনাৰ ইন জেনেৰেল যিবোৰ আমাৰ ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড যিবোৰ বৰ্ড থাকে ইলেক্ট্ৰিচিটি বৰ্ড তাত এনেকুৱা নহয় তেতিয়া আপোনালোকে ইয়াত এক্সট্ৰা এডেপ্টৰ ইউজ কৰিব লাগিব ঠিক আছে নেক্সট আমি পাৱাৰ ছাপ্লাই ইউনিটটো উলিয়াই চাওঁ চ' এই পাৱাৰ ছাপ্লাই ইউনিটটোত আপোনাৰ এখন 120 mmৰ ফেন দিয়া আছে চ' ই বেচিকেলি কি কৰিব বাহিৰৰ পৰা এয়াৰটো ইনটেক কৰিব কুল এয়াৰ যিটো থাকিব আপোনাৰ সেই এয়াৰটো SMPSটোৰ ভিতৰলৈকে সি টানি নিব তাৰ পাৰ্টছবোৰ কুল কৰিবৰ কাৰণে ঠিক আছে আৰু ফেনৰ চাইজটো বহুতেই ভাল 120 mmৰ ফেন দিয়া আছে আৰু পুৰণা মডেলৰ এইবোৰত আপোনাৰ SMPSবোৰত আপোনাৰ পাৱাৰ ছাপ্লাই ইউনিটত সৰু সৰু ফেন থাকে ঠিক আছে চ' ইয়াত যিবোৰ আপোনাৰ হোল আছে ছাইডত এই হোলবোৰৰ পৰা ই কি কৰিব ফেনখনে যেতিয়া এয়াৰটো ইনটেক কৰিব ইনটেক কৰাৰ পিছত সেই এয়াৰটো এই হোলবিলাকেৰে আপোনাৰ বাহিৰলৈ গৰম এয়াৰটো ওলাই যাব চ' সেইকাৰণে এই কেবিনেটটো আপুনি যেতিয়া লগাব হয়তো এইটো আপোনাৰ কেবিনেটটোৰ ছাইডৰ ফালে লগাব যিফালে আপোনাৰ হোল আছে মানে বাহিৰৰ পৰা এয়াৰটো টানিবৰ কাৰণে বা নতুন কেবিনেটৰ মডেলবোৰত কি থাকে আপোনাৰ তলফালে আপোনাৰ এয়াৰ ইনটেক কৰা হোল থাকে চ' আপুনি তলমুৱা কৰি লগাব লাগিব মানে এনেকুৱা অপশ্যন কৰি লগাব লাগিব যাতে ফেনখনে বাহিৰৰ পৰা এয়াৰ টানিব পাৰে ঠাণ্ডা এয়াৰ নহ'লে কি হ'ব SMPSটো অভাৰহিট হৈ যোৱাৰ চান্স থাকে ঠিক আছে আৰু কেবলটো আপোনালোকে জানে মই কেবলৰ বিষয়ে কৈ দিছিলোঁ চ' ইয়াতে ফ্লেট কেবল ইউজ কৰিছে চ' স্পেচ কম খাব আৰু এইবোৰ ডিফাৰেণ্ট পৰ্ট যিবোৰ মই অলৰেডি এক্সপ্লেইন কৰিছোঁ আপোনালোক ঠিক আছে চ' প্ৰডাক্টটো মোৰ ভালেই লাগিলে আৰু এইটো মই কিনিছোঁ 3525 ৰুপিজত আৰু MD কম্পিউটাৰ্ছত এইটো বেদান কম্পিউটাৰ্ছৰ ৱেবছাইট চেক কৰিলে তাতে মেবি ৰেট বেলেগ হ'ব এমেজনতো বেলেগ হ'ব তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই কিবা এটা নিশ্চয় আইডিয়া হৈছে যে প্ৰডাক্টটো কি হয় কেনেকৈ আপোনাৰ বস্তুটো ইনষ্টল কৰিব লাগে বা মই ক'ৰ পৰা কিনিলোঁ নহয় জানো চ' আপোনালোকৰ কাৰণে ভিডিঅ'টোৰ শেষত এটা ইনফৰমেশ্যন আজি আগবঢ়াব বিচাৰোঁ মই সেইটো হ'ল আপোনালোকে যদি এনেকুৱা কোনোবা মানে ধৰক ষ্ট'ৰৰ বিষয়ে জানিব বিচাৰে বা ক'ৰ পৰা পাৰ্টছ কিনিলে ভাল হ'ব আপোনাৰ বাজেট কিমান এইটো বাজেটত কেনেকুৱা কনফিগাৰেশ্যনৰ প্ৰডাক্ট পোৱা যাব ঠিক আছে বা লেপটপ কিনিলে কেনেকুৱা আপোনাৰ কোনটো বাজেটত কি লেপটপ কিনিলে আপোনালোকৰ কাৰণে ভাল হ'ব এনেকুৱা যদি টেকনিকেল নলেজ বা এনেকুৱা ভিডিঅ' যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে মই বনাম আৰু লগতে যদি আপোনালোকে এনেকুৱা কিবা নলেজ বিচাৰে বা আইডিয়া বিচাৰে হেল্প বিচাৰে তেতিয়াহ'লে ভিডিঅ'বোৰত আপুনি কমেণ্ট কৰিব পাৰে আপোনালোকে মই তাৰে নিশ্চয় এনচাৰ দিম আৰু আপোনালোকে যদি নিজৰ কাৰণে এনেকুৱা এটা বিল্ড বনাব বিচাৰে তেতিয়াহ'লে সেই ক্ষেত্ৰতো মই আপোনালোকক নিশ্চয় হেল্প কৰিম ঠিক আছে তাৰ কাৰণে মই ৰেডি আছোঁ কোনো ইছ্যু নাই আপোনালোকে যদি জানিব বিচাৰে গ্ৰাফিক কাৰ্ডৰ বিষয়ে প্ৰচেছৰৰ বিষয়ে ৰেম কেবিনেট পাৱাৰ ছাপ্লাই ইউনিট এভৰিথিং মাদাৰবোৰ্ড কেনেকুৱা লাগিব কি লাগিব আপোনাৰ ৱৰ্কলোড কেনেকুৱা আপুনি কি কাম কৰিব বিচাৰে আপোনাৰ ডেস্কটপত ঠিক আছে সেইটোৰ কাৰণে মই ৰেডি আছোঁ আপোনালোকক হেল্প কৰিম ভিডিঅ'ত কমেণ্ট কৰিব কুৱেশ্যন কৰিব মই তাৰে নিশ্চয় এনচাৰ দিম লগতে যদি আপোনালোকে লেপটপৰ বিষয়ে জানিব বিচাৰে মাৰ্কেটত কেনেকুৱা ট্ৰেণ্ড চলি আছে কি কনফিগাৰেশ্যনত এইটো দামত কি কনফিগাৰেশ্যন পোৱা যাব এইটো দামত কি কনফিগাৰেশ্যন পোৱা যাব এনেকুৱা যদি কিবা নলেজ আপোনালোকে বিচাৰিলে মই নিশ্চয় সহায় কৰিম আপোনালোকক ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ যিকোনো ধৰণৰ হেল্পৰ বাবে কুৱেশ্যনৰ বাবে কমেণ্ট কৰক ভিডিঅ'বোৰক মই নিশ্চয় আপোনালোকক ৰিপ্লাই কৰিম আৰু চেনেলটোৰ লগত জড়িত হৈ থাকক ভিডিঅ'বোৰ লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব যিমান পাৰে স্প্ৰেড কৰি দিয়ক আপোনালোকৰে চেনেল হয় লোকেল চেনেল হয় অসমীয়াতে কৈ আছোঁ যাতে সকলোৰে কাৰণে বুজিব সুবিধা হয় মই কোনো হিন্দী চেনেলত মানে তেনে কনচেনট্ৰেট কৰা নাই যে মই হিন্দী চেনেল বনাম এতিয়া ভিডিঅ' বনাম ঠিক আছে চ' আমাৰ মানুহৰ কাৰণে সহায় হোৱাকৈ মই চেনেলটো ক্ৰিয়েট কৰিছোঁ নিশ্চয় এনেকুৱা টেকনিকেল ভিডিঅ'ৰ জৰিয়তে মই আপোনালোকক বহুতখিনি সহায় কৰিব পাৰিম গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ আৰু চেনেলটোৰ লগত জড়িত হৈ থাকিব আজিলৈ আহোঁ নমস্কাৰ